আজি আমটেঙা দি মাছৰ জোল বনাম। এয়া প্ৰথমে নিমখ আৰু হালধি দি মাছখিনি আধা ভজা কৰি ল'ব। মাছ ভজা হৈ গৈছে, সেইখিনি এতিয়া আমি কাঢ়ি ল'ম। ইয়াতে এতিয়া শুকান জলকীয়া আৰু কেইটামান সৰিয়হ দি দিম। আৰু কেইফুটামান নহৰু থেতে দিব। ইয়াতে আম দি দিম। নিমখ হালধি জোখমতে দি দিব। এয়া আম সিজি গৈছে। এতিয়া মই ইয়াত বইল কৰি যোৱা আলু এটা পিটিকি ইয়াত দি দিম।